নমস্কাৰ। আজি মই আপোনালোকলৈ ব্লগটোত লৈ আহিছোঁ মহাভাগৱতৰ শুভাৰম্ভৰ কিছুমান দৃশ্য। একচুৱেলি আমাৰ গাঁৱত গৰভগা বান্দমাৰী, শিৱসাগৰ ডিষ্ট্ৰিক্টৰ গৰভগা বান্দমাৰীৰ বৰনামঘৰত তিনিদিনীয়া কাৰ্যসূচীৰে ভাগৱত পাঠ আৰম্ভ হৈছে। এয়া ভাগৱতৰ মূল তোৰণৰ দৃশ্য। তাৰপিছতে এয়া ভাগৱত ভ্ৰমণৰ কাৰ্যসূচী আৰম্ভ হৈছে। ভাগৱত ভ্ৰমণ কৰিবলৈ সমূহ ৰাইজ ওলাই আহিছে। তাৰপিছতে এয়া মূল তোৰণ আৰু ধৰ্মধ্বজাৰে ভাগৱত আৰম্ভ কৰিবলৈ লৈছে। এয়া ভকতসকলে আৰম্ভ কৰিছে। আমি ভাগৱত আৰম্ভ হোৱাৰ দুদিনৰ আগত ঘৰলৈ গৈছিলোঁ। ঘৰত গৈ এয়া মোৰ বিয়া হৈ যোৱাৰ, মই যিখন ঘৰলৈ বিয়া হৈ গৈছিলোঁ সেইখন ঘৰ আপোনালোকক অকণমান দেখুৱাবলৈ লৈছোঁ। আচলতে এইখন ঘৰলৈ মই বিয়া হৈ অহা নাছিলোঁ, পুৰণা ঘৰ আছিলে। এতিয়া ভাইটি, মানে মোৰ দেউৰে, এইটো নতুনকৈ ঘৰ বনালে। জাষ্ট আপোনালোকক অকণমান শ্বেয়াৰ কৰিছোঁ। তাৰপিছতে আমি দুদিনমানৰ আগতে গৈছিলোঁ। গাঁৱৰ মহিলাসকল আৰু আমাৰ বংশৰ মহিলাসকলে মিলি পিঠা পনা বনাইছিলে, পিঠা লাডু বনাইছিলে। তাৰে কেইটামান দৃশ্য মই আপোনালোকৰ আগত শ্বেয়াৰ নকৰি নোৱাৰিলোঁ। আহকচোন চাওঁ কিদৰে তেখেতসকলে পিঠা পনা বনাব লৈছে। এয়া পিঠা খুন্দি আছে, তাৰপিছতে এয়া আমাৰ ৰুণী আৰু অনামিকাই সুন্দৰকৈ লাড়ু বনাব জানে, বহুত ধুনীয়াকৈ লাড়ু বনাইছে। আৰু ইহঁতৰ লাড়ু বনোৱাৰ প্ৰচেছটো মই চাই খুব ভাল লাগে, বহুত সুন্দৰকৈ ইহঁতি লাড়ু বনায়। এয়া লাড়ু বনাইছে, মোৰ কাম, মই ইহঁতক এসাঁজ ভাত খুৱাবলৈ এয়া ৰেডি কৰিছোঁ। আপোনালোকক আজি মই ৰন্ধা বঢ়াৰ কোনো ৰেচিপি নিদিওঁ। তাৰপিছতে পাছফালে জুই ধৰি ইহঁতে পিঠা বনাইছে। এয়া বিউটি মাতু, ইহঁতি বহুত ধুনীয়াকৈ পিঠা বনায়। আৰু ইমান ধুনীয়াকৈ পিঠা বনায় মই চাই নিজে আচৰিত লাগিছে। ময়ো পিঠা বনাওঁ, কিন্তু ইহঁতৰ ছিষ্টেমত মই পিঠা বনাব নোৱাৰোঁ। চাওক ইমান ধুনীয়াকৈ বনাইছে ইহঁতি, আৰু ইমানেই পটাপট বনাব জানে। মই দেখিয়েই বহুত ভাল লাগিলে, আৰু সেয়েহে আপোনালোকৰ ওচৰত মই ভিডিঅ'টো শ্বেয়াৰ কৰিছোঁ ব্লগ আকাৰে। আৰু গাঁৱত যেতিয়া ভাগৱত হৈছে, গোটেই গাঁওবাসী অকল ভাগৱতৰ কাৰণেই ব্যস্ত আছে। এয়া যেতিয়া মই দুদিনৰ আগত গৈছিলোঁ, এয়া চব সমূহ গাঁৱৰ মহিলা আৰু পুৰুষসকলে নিজৰ নিজৰ কামত ব্যস্ত। চৰি, মই আপোনালোকক মাফ খুজিছোঁ, মই গাঁৱত একো কাম কৰি সহায় কৰিব নোৱাৰিলোঁ, যিহেতু স্বাস্থ্যজনিত কাৰণত মই বহুত একো কামতে আগবাঢ়ি যাব নোৱাৰোঁ। এখেতসকলক দেখি মোৰ ভাল লাগিলে। এয়া নামঘৰৰ মূল মঞ্চ আকাৰে কৰিছে। এয়া ভাগৱত ভ্ৰমণ, মোৰ যা ইহঁতি সেৱা কৰি ময়ো সেৱা কৰিলোঁ। সেৱা কৰাৰ পিছত আকৌ ৰাইজৰ লগতে দুখোজ যাবলৈ খুব মন গ'ল, সেয়েহে ৰাইজৰ লগত দুখোজ ময়ো যাবলৈ চেষ্টা কৰিলোঁ। এয়া এগৰাকী বয়সস্থ খুৰী, তেখেতলোকৰ তুলনাত আমি একেবাৰে নগণ্য। এই বয়সতো তেখেতলোকে ইমান ধুনীয়াকৈ ভাগৱত ভ্ৰমণৰ সমানে গৈছে। এয়া মোৰ যা ৰুমি দৌৰি দৌৰি গৈছে, ভাগৱত নাপাব বুলি মই অলপ চেষ্টা কৰিছোঁ আইসকলৰ লগত দুখোজ মিলাবলৈ। Oh,
এয়া ভাগৱত ভ্ৰমণ শেষ কৰি তেওঁলোক ঘৰলৈ ঘূৰি আহিছে। গোটেই গাঁৱৰ পৰিৱেশটো আজি বহুত ভাল লাগিছে। এয়া মোৰ জা আৰু সৰু দাদা, মানে মোৰ বৰজনা, সৰু বৰজনা, আমি মিলি একাপ চাহ খাইছোঁ বহি পেলাই। বহুত ভাল লাগিছে, আজি মনটো বহুত পবিত্ৰ পবিত্ৰ লাগিছে। এয়া মোৰ সৰু জা, তেওঁ যদিও লাডু নবনালে কিন্তু লাডুটো খাই দেখুৱাইছে। এয়া আমি একাপ চাহ খাই ল'লোঁ, আৰম্ভ হ'ল। তাৰপিছতে আমি ঘৰলৈ ঘূৰি আহিছোঁ, মই আৰু বুলু, আৰু মোৰ স্বাস্থ্যজনিত কাৰণত মই থাকিব নোৱাৰিলোঁ। ছ' ভাগৱতত, মহাভাগৱতত সেৱা এভাগি জনাই মই ঘৰলৈ ঘূৰিছোঁ। ভাগৱত আৰম্ভ হ'ল, পৰৱৰ্তী পৰ্যায়ত মই আকৌ যাম গাঁৱলৈ, গৈ আপোনালোকক নিশ্চয় চেষ্টা কৰিম মই ভাগৱতৰ বাকী অংশবিলাক দেখুৱাবলৈ। ধন্যবাদ।